হেল্ল' গাইজ, ৰাতিপুৱাই আজি মই যেনেকৈ আন দিনাৰ দৰে আমলা ড্ৰিংক লৈ লৈছোঁ আৰু আগফালে সদায় মই এনেদৰে বহি খাওঁ আৰু এনেকৈ নেচাৰৰ মাজত উপভোগ কৰি নেচাৰ প্ৰাকৃতিক মনুমেণ্টবিলাক চাই এনেকৈ মই ৰাতিপুৱা আমলা ড্ৰিংকটো এনজয় কৰোঁ। আৰু চাওক, এইজোপা ফুল কি ধুনীয়াকৈ ফুলিছে। এইজোপা আপোনালোকে সকলোৱে জানে, মানি প্লেণ্ট, আৰু খুব ধুনীয়াকৈ পাতবিলাক ওলাইছে। আৰু মই ফুলৰ লগতো অলপ লাগি থাকোঁ। এতিয়া সময় পোৱা নাই, স্কুল ষ্টাৰ্ট হোৱাৰ পৰা। এইবিলাকো ফুল কি ধুনীয়াকৈ ফুলিছে। আচলতে এইবিলাক বাৰাণ্ডাত আছিলে, মই বাহিৰলৈ উলিয়াই দিলোঁ। ধুনীয়াকৈ বৰষুণো এইকেইদিন দি আছে কাৰণে। আৰু মাজতে এজোপা জলকীয়া গছো আছে, এজোপা জলকীয়া গছ। আৰু এইবিলাক ফুল মই সকলোৰে নাম নাজানো, দেখিবলৈ কিন্তু সকলোবোৰে খুব ধুনীয়া লাগে। এজোপা জবা ফুল, আৰু এইজোপা দূৰত চাওক তগৰ ফুল, খুব ধুনীয়া ইয়াৰ চেইনটো। আৰু মোক এনেদৰে ওচৰলৈ আহিলে খুব ধুনীয়াকৈ গোন্ধি থাকোঁ, খুব ভাল লাগে। আৰু ইয়াত আমাৰ এজোপা কপৌ ফুলো আছে, যোনজোপা আজিলৈকে মই ফুলা দেখা নাই, কিন্তু তথাপিও ধুনীয়াকৈ আছে পাতবিলাক। এজোপা সৰুকৈ অকণমানি গোলাপ ফুলৰ কলি এটা ওলাইছে। তো এইখিনি দেউতাই কৰা বেলি ফুল নে কি কয়, ডালিয়া দেউতাই কৰা এইখিনি। আৰু ইয়াত শাক পাচলি অলপো দেউতাই কৰি থৈ গৈছে, যিহেতু দেউতা এতিয়া ট্ৰান্সফাৰ হ'ল। আৰু আমাৰ এইকেইটা গোলুমলুকেইটা দুইটা ধুনীয়াকৈ শুই আছে আৰু উৎপাত কৰি থাকে মাজে মাজে। সেয়া মই ধুনীয়াকৈ সজাই থৈছোঁ ভিতৰতো ফুলখিনি। আজিলৈ ইমানেই।